Namaskar. Newsdar Batrole, Swagatam Zanai, Studiot Mark Poldas, Samhok Azir, Hongbar. Hudur Maharashtra Sandapurot, Onusito National Senior and Masters Classic Powerlifting Championship 2022, Bhagloi Jorhatra Jori, Indranidase, Sotutostan Dokolkori, Johatbaki Rai Tota Hombaki, Rajole, Goro Kurhemble Hoykamhoi, Samhok Amarek, Bikik Protibidon. Hudur Maharashtra Sandapurot, Onusito Hua. National Senior and Masters Classic Powerlifting Championship 2022 Bhagloi Jorhatar Jori Indrani Dase Chotuttho Sthan Dokhol Kori Jorhatbaki Totha Ahombaki Raijoloi Gaurab Kori Anibolai Hoykham Hoy National Khel Khon Amar Hoyeche Chandrapur Maharashtra Boro Herit Aru 84 Category Mot Khelisilu Top 4 Rank Mot Select Holu Akomar Pra Kiman Jon Khelai Goisile Akomar Pra Total 230 Man Goisil বিভিন্ন ক্যাটাগরিত গৈছিলে চাৰিটা ক্যাটাগরিত গৈছিলে আপোনাৰ মনোভাৱ কেনেকুৱা যেতিয়া অসমক আপুনি যেতিয়া আহা পুৰি ৰাখিছিল কিমানতে পালো মই নিজৰ বেষ্ট দিছো ইমান যে এজন ষ্ট্ৰং লেডি লগত মই ফাইট কৰি লৈ যে ফোর্থ পজিচন পাম আশা কৰা নাছিল তথাপিও বেষ্ট দিলো আৰু নিজৰ উল্লেখযোগ্য যে যোৰহাট গৰমৰ নিবাসী প্ৰতাপ দাস আৰু মিন্টু দাসৰ কন্যা ইন্দ্ৰানী দাস এগৰাকী চৰকাৰী কৰ্মচাৰী হোৱাৰ বাবে তেখেতে নিজৰ চাকৰিৰ দায়িত্ব পালন কৰি নিশেষ আৰু কষ্টৰ বলৰ সুদূৰ মহাৰাষ্ট্ৰৰ চন্দ্ৰপুৰত অনুষ্ঠিত স্বৰ্গীয় শ্ৰীনিবাস সিন্ধে মেমৰিয়েল ৰবীন্দ্ৰ সিন্ধে চেৰিটেবল ট্ৰাষ্ট চন্দ্ৰপুৰৰ উদ্যোগত 13 অক্টোবৰৰ পৰা 16 অক্টোবৰলৈ অনুষ্ঠিত হোৱা নেশ্যনেল ছিনিয়ৰ এণ্ড মাষ্টাৰ্ছ ক্লাছিক পাৱাৰলিফটিং চেম্পিয়নশ্বিপ 2022ত 84 কেজি কেটেগৰীত যোগদান কৰি সৰ্বভাৰতীয় পৰ্যায়ত টপ ফৰত নিজৰ নাম সন্নিৱিষ্ট কৰি পিতৃ মাতৃৰ লগতে অসমবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই আনে উক্ত সন্দৰ্ভত তেখেতৰ পিতৃ মাতৃৰ অনুভৱ জানোচোন আহক আজি মোৰ মাতৃ হিচাপে অনুভৱ মানে মই বহুত দিনৰ পৰা আশা কৰি আছিলোঁ যেতিয়া ৰিচাৰ্জনত কাৰ্লাম মালাচেৰিয়ে পাইছিলে তেতিয়াই মই কৈছিলোঁ যে তই ইন্দ্ৰানী তই এইটো খেলত পাবি এতিয়া তাই এইটো খেল যে পালে মই তাৰ কাৰণে দেউতাক ধন্যবাদ আৰু কি ক'ম আৰু মই খুব আশা কৰি আছিলোঁ সৰুৰে পৰা তাই মানে বৰ ফূৰ্তিত থাকে ইটো সিটো আশা কৰি থাকে য'তে ত'তে ত'তে জয় হৈ আহিছে কিন্তু এই বিষয়টোত যে তেওঁ নিজে ছিলেক্ট কৰিছে ময়ো আছিলোঁ পৰিচৰ্চাৰ কাৰণে বডি বিল্ডাৰ হিচাপেও আছিলোঁ ৰেচলাৰ হিচাপেও আছিলোঁ তাৰ বিষয়ে মই তেওঁ এইটো ক্ষেত্ৰত আগবঢ়াৰ কাৰণে মই যথেষ্ট সুখী হৈছোঁ যোৰহাটত প্ৰথম যেতিয়া গ'ল্ড মেডেলিষ্ট হৈছিলে তেতিয়া আমি গুৰুত্বই নিদিলোঁ পাইছে পাইছে আৰু তাৰপিছত অসম ভিত্তিত যেতিয়া হ'ল গ'ল্ড মেডেলিষ্ট হ'ল অসম ভিত্তিটো আমি অনুষ্ঠপীয়া হিচাপে সন্মান দিব নোৱাৰিলোঁ যদিও অনুষ্ঠপীয়া হিচাপে যেনে তেনে তেওঁক মন চেনে কৰিলোঁ তাৰপিছত যেতিয়া ভাৰতৰ ভিতৰত যেতিয়া ছিলেক্ট হ'ল সেইখিনি মহাৰাষ্ট্ৰলৈ যেতিয়া ছিলেক্ট হ'ল তেতিয়া যথেষ্ট আনন্দিত হৈছিলোঁ আমি অৱশ্যে যাব নোৱাৰিলোঁ লগত যাব নোৱাৰাৰ কাৰণে বহুত বাধা বিঘিনি হোৱাৰ কাৰণে তেওঁক ঘৰলৈ পঠিয়াব লগা হ'ল সেইটো কাৰণে বৰ দুখিত যে আজি এই স্থান দখল কৰিছে অকল আমাৰ নিজৰ ঘৰখনৰ কাৰণেই নহয় গাঁওখনৰ কাৰণেই নহয় গতিকে মোৰ জাতিৰ কাৰণে নহয় সমগ্ৰ অসমবাসীৰ কাৰণে তেওঁ সেৱা কঢ়িয়াই লৈ আহিছে তাৰ কাৰণে মই তেওঁক ধন্যবাদ খেলুৱৈগৰাকীৰ ভৱিষ্যত পৰিকল্পনা ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক অৰ্জন কৰি অসমবাসী ৰাইজৰ শ্ৰীচৰণত উৎসৰ্গা কৰি অসমবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই অনা উক্ত সন্দৰ্ভত খেলুৱৈগৰাকীৰ ডাঙৰ বায়েক আৰু ভাগিনীয়েকে কি কয় শুনোচোন আহক বহুত সুখী অনুভৱ কৰিছোঁ মানে এইটো কি ৱেইট লিফটিংটোতো মহিলা এগৰাকী মানে কিমান মানে এটা কষ্টৰ কাম তথাপি তাই সেইটো অৰ্জন কৰিছে এটা নেশ্যনেল খেলত জইন কৰি ফৰ্থ পজিশ্যন পাই আহিছে মানে যোৰহাটবাসী বা অসমৰে এটা গৌৰৱৰ বিষয় বহুত ভাল লাগিছে বহুতেই ভাল লাগিছে আৰু নিউজ নাম ধন্যবাদ আপোনালোকে যেন এইটো মানে আহি পেলাই আমাৰ সেইটো ধন্যবাদ আমাক আপোনালোকক আপোনাৰ কাৰণে শেষত মই এটা কথাই ক'ব বিচাৰোঁ মোৰ মেইন গুৰু মোৰ সন্দীপ বৈদ্য ছাৰে বহুতখিনি পোষ্ট কৰিছিলে আৰু গাইড দিছিলে সেই গাইডৰ ভিত্তিতে মই আগবাঢ়ি যাব পাৰিছোঁ মাহীক সদায় আমি ছাপোৰ্ট কৰোঁ যে আগবাঢ়ি যায় আৰু মাহীক সদায় মানে জিম যেতিয়া যায় জিমত আমি কওঁ যে তই আৰু ভালকৈ আমাৰ ভালকৈ ষ্ট্ৰং হয় আৰু আৰু ভালকৈ খাই বৈ যাতে ভালকৈ ষ্ট্ৰং হয় গ'ল কঢ়িয়াই আনে সেইটো আমি বহুত আশা কৰোঁ মানে আৰু আমাৰ মাহীৰ কাৰণে আমি বহুত প্ৰাউড কৰোঁ যোৰহাটত আমি মাহীৰ কথা কৈ থাকোঁ যে মাহীয়ে
পাওয়ার লিফটিং খেলব গেছে ন্যাশনাল খেলব গেছে আমি হেতু কারণে বহুত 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 প্রাউড করু মানে স্ট্রংগেস্ট গার্ল অফ আসাম আমি নিউজ নর পরিলয় তরফৰ পৰা খেলুৱৈ গৰাকীক জনাইছো আন্তৰিক শুভেচ্ছা উৎপল দাসৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট